हेलो फ्रेंड्स, आज मैं बनाबले लैसु मेरीगोल्डर पेरा। पेरा बनाबले आमाक मेरीगोल्डर बिस्कुट पेकेट लागिब। बिस्कुटखिनि आमी पेकेटर পৰা উলিয়াই লম। তাৰ পিছত বিস্কুটখিনি সৰু সৰু টুকুৰা কৰি ভাঙি লম। গোটেইখিনি ভাঙি লোৱাৰ পিছত মিক্সিত দি এইখিনি ভালদৰে মিহিকৈ পিহি লম। এয়া ভালদৰে আমি পিহি ললো। তাৰ পিছত চৰিয়া এটাত এইখিনি উলিয়াই লম। তাৰ পিছত চেনি আধা কাপ লম। সেইখিনিও ভালদৰে মিহিকৈ পিহি লম। পিহি লোৱাৰ পিছত একেলগে বিস্কুটৰ গুড়িখিনিৰ লগত মিলাই লম। মিল্ক পাউডাৰ এচামুচো দিছোঁ লগতে আৰু গৰু ঘিউ এচামুচো লগতে মিলাই লৈছোঁ। এতিয়া ভালদৰে গোটেইখিনি মিলাই লম। এতিয়া ইয়াত অলপ অলপ গাখীৰ দি সানিম। এনেকৈ ভালদৰে সানি থাকিম আটাৰ লাডুৰ দৰে। লাহে লাহে পেয়াৰ দৰে হ'বলৈ লৈছে। এতিয়া ধুনীয়াকৈ গোল কৰি পেয়াৰ আকৃতি দিম। পেৰা বনোৱা হৈ গ'ল। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।